নমস্কাৰ, আপোনালোকক স্বাগতম জনাইছোঁ আজি আমাৰ অন্য এটা ভিডিঅ'লৈ। বন্ধুসকল, অন্য দিনাৰ দৰে মই আজিও এটা নতুন ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। আৰু আজি এই ভিডিঅ'টোৰ মাধ্যমেৰে মই আপোনালোকৰ সৈতে আলোচনা কৰিম পি এম কিষাণ সন্মান নিধিক লৈ পেলাই। এই আঁচনিখনৰ অধীনত, মানে এই পি এম কিষাণ সন্মান নিধি আঁচনিখনৰ অধীনত যোনসকল হিতাধিকাৰী আছে, বা আপুনি যদি এই পি এম কিষাণ সন্মান নিধি আঁচনিখনৰ অধীনত এজন প্ৰকৃত হিতাধিকাৰী হয়, তেনেহ'লে বন্ধুসকল, আপোনালোকৰ কাৰণে বৰ্তমান এই পি এম কিষাণ সন্মান নিধি আঁচনিখনৰ ফালৰ পৰা নতুনকৈ খুবেই এটা ভাল খবৰ ওলাইছে। এতিয়া আপুনি যদি এই আঁচনিখনৰ অধীনত এজন প্ৰকৃত হিতাধিকাৰী হয় আৰু আপোনালোকৰ কাৰণে বৰ্তমান যোনটো নতুন ভাল খবৰ ওলাইছে, সেই ভাল খবৰটোৰ বিষয়ে যদি আপুনি জানিবলৈ ইচ্ছুক হয়, তেনেহ'লে আপোনালোকে আজি আমাৰ এই ভিডিঅ'টোৰ জৰিয়তে জানিব পাৰিব। তো আপোনালোকৰ কাৰণে বৰ্তমান যোনটো নতুনকৈ ভাল খবৰ পি এম কিষাণ সন্মান নিধিৰ ফালৰ পৰা ওলাই আহিছে আৰু আপুনি সেই ভাল খবৰটোৰ বিষয়ে যদি জানিব বিচাৰে, তেনেহ'লে আপোনালোকে আজি আমাৰ ভিডিঅ'টো অকণো স্কিপ নকৰি কণ্টিনিউ শেষলৈকে চাই থাকিব। কাৰণ বৰ্তমান যোনটো নতুনকৈ ভাল খবৰ পি এম কিষাণ সন্মান নিধি হিতাধিকাৰীসকলৰ কাৰণে ওলাই আহিছে, সেই ভাল খবৰটোৰ বিষয়ে আজি এই ভিডিঅ'টোৰ মাধ্যমেৰে মই আপোনালোকৰ সৈতে আলোচনা কৰিবলৈ চেষ্টা কৰিম। আৰু লগতে বন্ধুসকল, আপুনি যদি আগলৈ কোনো ধৰণৰ নতুন নতুন ভিডিঅ'সমূহ সকলোতকৈ আগতে আমাৰ এই চেনেলৰ জৰিয়তে পাই থাকিব বিচাৰে আৰু চেনেলটো যদি এতিয়ালৈকে আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। এতিয়া বন্ধুসকল, আহক আৰু বেছি দেৰি নকৰি আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, পি এম কিষাণ সন্মান নিধি ফালৰ পৰা ওলাই অহা খবৰ অনুসৰি পোনপ্ৰথমতে পি এম কিষাণ সন্মান নিধি ফালৰ পৰা তেওঁলোকে জানিব দিছে যে কৃষকৰ একাউণ্টত সোমাব চৰকাৰৰ ধন। তো পি এম কিষাণ সন্মান নিধিৰ অধীনত যোনসকল প্ৰকৃত কৃষক আছে, সকলো কৃষকৰ বেংক একাউণ্টত অতি সোনকালে পি এম কিষাণ সন্মান নিধিৰ ধনৰাশিসমূহ সোমাই যাব। যোনসকল কৃষকে যোনটো ইনষ্টলমেণ্টৰ পৰা টকা পাবলৈ বাকী আছিলে, সেই ইনষ্টলমেণ্টৰ টকা অতি শীঘ্ৰেই সেই কৃষকজনৰ বেংক একাউণ্টত সোমাই যাব। আৰু লগতে বহুতখিনি কথা তেওঁলোকে ইয়াত উল্লেখ কৰিছে। এতিয়া চাওক, এই টকাসমূহ কোনসকলে লাভ কৰিব। ইয়াত প্ৰথমতে উল্লেখ কৰিছে যে বেংক একাউণ্টত পোনপটীয়াকৈ ধন লাভ কৰিব দেশৰ লাখ লাখ কৃষকে। তো ডাইৰেক্ট ডি বি টি মাধ্যমৰ জৰিয়তে পি এম কিষাণ সন্মান নিধিৰ অধীনত গোটেই আমাৰ ভাৰতবৰ্ষত যিমান কৃষক আছে, সকলো কৃষকে অতি সোনকালে তেওঁলোকৰ বেংক একাউণ্টত টকাসমূহ লাভ কৰিব। এতিয়া কোনসকল কৃষকে এই টকাসমূহ লাভ কৰিব বা কোনসকল কৃষকে টকাসমূহ লাভ নকৰে বা আপুনি লাভ কৰিবনে, আপুনি জানিবলৈ হ'লে ভিডিঅ'টো অকণো স্কিপ নকৰি কণ্টিনিউ শেষলৈকে চাই থাকক। লগতে ইয়াত উল্লেখ কৰিছে প্ৰস্তুত কৰা হৈছে যোগ্য হিতাধিকাৰীৰ তালিকা। এতিয়া আপোনালোকে গম পাইছে যে এই পি এম কিষাণ সন্মান নিধিক লৈ পেলাই আমাৰ অসমত মাজতে ভয়ংকৰ কেলেংকাৰী সৃষ্টি হৈছিলে। তাত বহুতো অযোগ্য হিতাধিকাৰী অন্তৰ্ভুক্ত হৈছিলে আৰু এতিয়া আমাৰ অসম চৰকাৰে বৰ্তমান এখন নতুন তালিকা প্ৰকাশ কৰিছে আৰু সেই তালিকাখনত যোনসকল যোগ্য হিতাধিকাৰী আছে সেইসকলৰহে নাম আছে বুলি অসম চৰকাৰে দাবী কৰিছে আৰু সেই তালিকাখনত যাৰ নাম আছে সেইসকলেই পি এম কিষাণ সন্মান নিধিৰ ধনৰাশিসমূহ লাভ কৰিব। ইয়াত এতিয়া লগতে পি এম কিষাণ সন্মান নিধিৰ ফালৰ পৰা উল্লেখ কৰিছে, চাওক, 14 দিনৰ পিছতেই কৃষকে লাভ কৰিব পি এম কিষাণৰ একাদশ কিস্তিৰ ধন। তো মানে আপোনালোকে এপ্ৰিল মাহৰ প্ৰথম সপ্তাহতে বা 2 নম্বৰ সপ্তাহতে পি এম কিষাণ সন্মান নিধিৰ যোনটো একাদশ কিস্তিৰ ধন, সেই একাদশ কিস্তিৰ ধন আপোনালোকে আপোনালোকৰ বেংক একাউণ্টত লাভ কৰিব। লগতে উল্লেখ কৰিছে পি এম কিষাণৰ ধন পাবলৈ ইকুৱেচি কৰিব লাগিব। তো এই পি এম কিষাণ সন্মান নিধিৰ যোনসকল প্ৰকৃত কৃষক আছে, সেই কৃষকসকলে পি এম কিষাণ সন্মান নিধিৰ ধনৰাশিসমূহ লাভ কৰিবলৈ হ'লে ইকুৱেচি কৰিব লাগিব। আপুনি যদি এতিয়ালৈকে ইকুৱেচি কৰা নাই, তেনেহ'লে আপোনালোকে ইকুৱেচি কৰিব লাগিব। যদি আপুনি ইকুৱেচি নকৰে, তেনেহ'লে আপোনালোকৰ বেংক একাউণ্টত ধন নোসোমাব পাৰে। আৰু এইখিনি এটা কথা আপোনালোকক জনাই থওঁ যে তো একাদশ কিস্তিৰ ধন 14 দিনৰ পিছত আপোনালোকৰ বেংক একাউণ্টত সোমাব বুলি জনাইছে। কিন্তু আমাৰ অসমৰ কৃষকসকলে যোনটো ইনষ্টলমেণ্টৰ পৰা টকা পাবলৈ বাকী আছিলে, সেই ইনষ্টলমেণ্টৰ টকা তেওঁলোকৰ বেংক একাউণ্টত এপ্ৰিল মাহৰ প্ৰথম সপ্তাহত বা 2 নম্বৰ সপ্তাহত সোমাই যাব। লগতে পি এম কিষাণ সন্মান নিধিৰ ফালৰ পৰা উল্লেখ কৰিছে যে পি এম কিষাণৰ অফিচিয়েল ৱেবছাইটত গৈ পেলাই আপুনি কৰিব পাৰিব ইকেৱাইচি। এতিয়ালৈকে যদি আপুনি ইকেৱাইচি কৰা নাই, তেনেহ'লে পি এম কিষাণ সন্মান নিধিৰ অফিচিয়েল ৱেবছাইটত গৈ পেলাই আপুনি নিজৰ মোবাইলতে হওক বা লেপটপ ডেস্কটপৰ জৰিয়তে কৰিব পাৰিব। আৰু কেনেদৰে ইকেৱাইচি কৰিব তাৰ ওপৰত মই আগতীয়াকৈ এটা ভিডিঅ' বনাইছিলোঁ, সেই ভিডিঅ'ৰ লিংক এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত পাই যাব, আপোনালোকে গৈ ভিডিঅ'টো চাই ল'ব। নহ'লে মই আকৌ এটা নতুন ভিডিঅ' এটা বনাম 2 এদিনতে, তো ইকেৱাইচি আপোনালোকে কেনেদৰে কৰিব, তো সেই ভিডিঅ'টো পাবলৈ এতিয়ালৈকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। লগতে উল্লেখ কৰিছে ইকেৱাইচিৰ বাবে pmkisan.gov.in লগ ইন কৰিব লাগিব আৰু এই ৱেবছাইটটোৰ লিংক মই এই ভিডিঅ' ডেছক্ৰিপশ্যনত দি থ'ম। আপোনালোকে এই pmkisan.gov.in ৱেবছাইটত অহাৰ পিছত আপোনালোকে ইয়াত দেখিব সোঁফালে এটা ইকেৱাইচি অপশ্যন থাকিব। তো আপোনালোক অলপমান তললৈ আহিব, তললৈ আমাৰ ভাৰতৰ মেপখনৰ কাষতে ইয়াত দেখিব ইকেৱাইচি নিউ বুলি এটা অপশ্যন আহিব। তো সেই ইকেৱাইচি নিউ অপশ্যনত আপোনালোকে ক্লিক কৰিব লাগিব আৰু এই ইকেৱাইচি নিউ অপশ্যনটোত ক্লিক কৰি পেলাই আপুনি ইকেৱাইচিৰ যোনসমূহ কাম সেই কামসমূহ কৰিব পাৰিব। এতিয়া চাওক, ইকেৱাইচি অপশ্যনত ক্লিক কৰাৰ পিছত আপোনাৰ আধাৰ নাম্বাৰ ইয়াত অন্তৰ্ভুক্ত কৰিব লাগিব। তো আপোনালোকৰ যোনটো আধাৰ নাম্বাৰ পি এম কিষাণত দিছিলে আগতে, তো সেই পি এম কিষাণৰ দিয়া আধাৰ কাৰ্ডৰ নাম্বাৰটো আপোনালোকে তাত দিব লাগিব। আৰু এটা কথা বন্ধুসকল, আপোনালোকৰ আধাৰ কাৰ্ডত যোনটো মোবাইল নাম্বাৰ দিয়া আছে সেই মোবাইল নাম্বাৰটো বৰ্তমান একটিভ থাকিব লাগিব। যদি একটিভ নাই, তেনে আপুনি আধাৰ কাৰ্ডৰ চেণ্টাৰত গৈ সেই মোবাইল নাম্বাৰটো চেঞ্জ কৰি ল'ব পাৰে যদি আপোনাৰ চিমখন হেৰাই গৈছিলে আগত যোনটো মোবাইল নাম্বাৰ দিছে। নহ'লে আপোনাৰ একটিভ নাম্বাৰ এটা দি আপুনি আনিবলৈ কৰি ল'ব লাগিব, কাৰণ আপোনাৰ আধাৰ নাম্বাৰটো দিয়াৰ পিছতে যোনটো মোবাইল নাম্বাৰ আপুনি আধাৰ কাৰ্ডত দি থৈছিলে সেই মোবাইল নাম্বাৰটোত এটা অ টি পি যাব।
আৰু আপুনি সেই অটিপিটো তাত বহুৱাব লাগিব। তো আপোনালোকে অটিপিটো বহুৱাৰ পিছত তাত ছাবমিট অপশ্যনত ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছতে বন্ধুসকল আপোনাৰ আধাৰ অথেণ্টিকেশ্যন হৈ যাব। তাৰপিছত আপোনাৰ আহিব বায়োমেট্ৰিক অথেণ্টিকেশ্যন। তো সেই বায়োমেট্ৰিক অথেণ্টিকেশ্যন আপুনি আপোনালোকৰ ঘৰৰ ওচৰত যোনটো CSC চেণ্টাৰ আছে, তো সেই CSC চেণ্টাৰত গৈ পেলাই আপুনি কৰিব লাগিব। এতিয়া চাওক উল্লেখ কৰিছে অটিপি সন্নিৱিষ্ট কৰাৰ পিছতে সম্পূৰ্ণ হ'ব আপোনাৰ EKYC, মানে আপোনাৰ আধাৰ কাৰ্ড অথেণ্টিকেশ্যনৰ যোনটো EKYC আছে সেই EKYC কামসমূহ হৈ যাব। তাৰপিছত আপোনাৰ বায়োমেট্ৰিক ডিটেইলছসমূহ CSC চেণ্টাৰত গৈ দিব লাগিব। আৰু তাৰপিছতে বন্ধুসকল আপোনাৰ EKYC যোনসমূহ কাম সেই কামসমূহ আপোনাৰ সম্পূৰ্ণ হৈ যাব বুলি তাত আহি যাব, মানে আপোনাৰ EKYC ছাকচেছফুল বুলি আহি যাব। লগতে উল্লেখ কৰিছে চাওক কেনেকৈ চাব হিতাধিকাৰীৰ তালিকাত নাম আছেনে নাই। তো PM কিষাণ সন্মানীৰ ফালৰ পৰা বৰ্তমান নতুনকৈ এখন তালিকা প্ৰকাশ কৰিছে। তো আমাৰ অসম চৰকাৰেও এখন নতুন তালিকা প্ৰকাশ কৰিছে আৰু চেণ্ট্ৰেল চৰকাৰেও প্ৰকাশ কৰিছে। এতিয়া আমাৰ অসম চৰকাৰে বৰ্তমান যোনখন নতুন তালিকা প্ৰকাশ কৰিছে সেই তালিকাখনত যাৰ যাৰ নাম আছে সেইসকলেহে আৰু আজিৰ পৰা 14 দিনৰ পিছত যোনটো ধনৰাশি পাব, মানে এপ্ৰিল মাহৰ প্ৰথম সপ্তাহতে বা 2 নম্বৰ সপ্তাহতে যোনটো একাদশ কিস্তি ধন PM কিষাণৰ হিতাধিকাৰীসকলে লাভ কৰিব, সেই তালিকাখনত যাৰ নাম আছে সেইসকলেহে সেই পইচাটো তেতিয়া লাভ কৰিব। এতিয়া চাওক এই তালিকাখনত আপোনাৰ নাম আছেনে আপুনি চাবলৈ কি কৰিব লাগিব। PM কিষাণৰ ৱেবছাইটত আপুনি যাব লাগিব, PM kisan.gov.in যোনটো ৱেবছাইট আছে সেই ৱেবছাইটত আপুনি যাব লাগিব। সেই ৱেবছাইটত যোৱাৰ পিছতে বন্ধুসকল আপোনালোকৰ আগত বেনিফিচিয়াৰী লিষ্ট বুলি এটা অপশ্যন আহিব। এতিয়া আপুনি সেই বেনিফিচিয়াৰী লিষ্ট অপশ্যনত ক্লিক কৰিব লাগিব। তো সেই বেনিফিচিয়াৰী অপশ্যনটোত আপুনি ক্লিক কৰাৰ পিছত আপোনাৰ তাত গাঁও ব্লক আৰু ডিষ্ট্ৰিক্ট ষ্টেট আপুনি গোটেইখিনি দিব লাগিব। নহ'লে আপোনাৰ এটা অপশ্যন আহিব ফাৰ্মাৰ্ছ কৰ্ণাৰ্ছ বুলি, আপুনি সেই ফাৰ্মাৰ কৰ্ণাৰ অপশ্যনটোত আপুনি ক্লিক কৰিলেও হৈ যাব। তো ফাৰ্মাৰ কৰ্ণাৰ অপশ্যনত আপুনি ক্লিক কৰাৰ পিছত আপোনালোকৰ আগত সেই একেখিনি আহিব, গাঁও ব্লক আপোনালোকৰ ছাব ডিষ্ট্ৰিক্ট ডিষ্ট্ৰিক্ট ষ্টেট সকলোখিনি আপোনালোকৰ বহুৱাবলৈ আহিব। তো আপোনালোকে সেইখিনি তাত বহুৱাব লাগিব। চাওক ইয়াত উল্লেখে কৰি দিছে এই অপশ্যনত ক্লিক কৰাৰ পিছত বেনিফিচিয়াৰী লিষ্ট অপশ্যনত ক্লিক কৰিব লাগিব। তো আপোনালোকে সেই কামখিনি কৰিব। কৰাৰ পিছত বন্ধুসকল আপোনালোকৰ আগত বৰ্তমান যোনখন নতুন তালিকা PM কিষাণ সন্মানীৰ ফালৰ পৰা প্ৰকাশ কৰিছে সেই তালিকাখন আপোনালোকৰ আগত অ'পেন হ'ব। এতিয়া এই তালিকাখনত যাৰ যাৰ নাম আছে সেইসকলেহে একাদশ কিস্তি ধন এপ্ৰিল মাহৰ প্ৰথম সপ্তাহতে বা 2 নম্বৰ সপ্তাহতে লাভ কৰিব, মানে আমাৰ অসমৰ কৃষকসকলে যোনসকল কৃষকে যোনটো ইনষ্টলমেণ্টৰ পৰা টকা পাবলৈ বাকী আছিলে সেই টকাসমূহ তেতিয়া তেওঁলোকৰ বেংক একাউণ্টত লাভ কৰিব। এতিয়া এই তালিকাখনত আপোনাৰ নাম আছেনে আপুনি এই ভিডিঅ'ৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিবলৈ নাপাহৰিব। আৰু মই ভিডিঅ' এটা বনাম বাৰু 2 এদিনতে যে এই তালিকাখনত আপোনাৰ নাম আছেনে আপুনি কেনেদৰে অতি সহজতে চেক কৰিব। তো সেই ভিডিঅ'টো পাবলৈও এতিয়ালৈকে যদি আমাৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব নাপাহৰিব। তো আপোনালোকে এনেদৰে অতি সহজতে PM কিষাণ সন্মান নিধিৰ যোনখন নতুন হিতাধিকাৰী তালিকা হয় আপোনালোকে চেক কৰিব পাৰিব। আপোনালোকৰ আগত এই যেতিয়া ব্লক ছাব ডিষ্ট্ৰিক্ট ষ্টেট বা আপোনালোকৰ ভিলেজ পোষ্ট অফিচ আপোনালোকৰ সকলোখিনি দিয়াৰ পিছত ছাবমিট কৰাৰ লগে লগে আপোনালোকৰ আগত সেই লিষ্টখন আহি যাব। তো সেই লিষ্টখনত যাৰ যাৰ নাম আছে সেইসকলে কিন্তু আগন্তুক দিনত PM কিষাণ সন্মান নিধিৰ ধনৰাশিসমূহ লাভ কৰিব বুলি তেওঁলোকে উল্লেখ কৰিছে। গতিকে বন্ধুসকল আজি আছিল এইটো ভিডিঅ'ই। PM কিষাণ সন্মানীৰ ফালৰ পৰা বৰ্তমান নতুনকৈ যোনটো ভাল খবৰ PM কিষাণ সন্মানীৰ হিতাধিকাৰীসকলৰ কাৰণে ওলাই আহিছিলে সেই খবৰটো আজি এই ভিডিঅ'টোৰ মাধ্যমেৰে মই আপোনালোকক অতি সহজভাৱে বুজাই দিবলৈ চেষ্টা কৰিছোঁ। আশা কৰিছোঁ আপোনালোকে আজি আমাৰ এই ভিডিঅ'টো চাই ভাল পাইছে। যদি ভিডিঅ'টো চাই ভাল পাইছে তেন্তে ভিডিঅ'টো এটা লাইক কৰি দিব নাপাহৰিব আৰু এই ভিডিঅ'টো আপোনাৰ বন্ধু বান্ধৱী সকলোলৈকে যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিয়ক যাতে সকলোৱে এই PM কিষাণ সন্মানীৰ ফালৰ পৰা ওলাই অহা নতুন ভাল খবৰটোৰ বিষয়ে যাতে জানি উঠে। আৰু লগতে বন্ধুসকল আপুনি এই PM কিষাণ সন্মানীৰ অধীনত যদি আৰু কিবা অধিক ডিটেইল জানিবলগীয়া আছে তেনেহ'লে আমাৰ এই ভিডিঅ'ৰ কমেণ্ট বক্সত গৈ কমেণ্ট কৰি জনাই দিবলৈ নাপাহৰিব। লগতে আপোনালোকে যদি আগলৈ কোনো ধৰণৰ নতুন নতুন ভিডিঅ'সমূহ সকলোতকৈ আগত আমাৰ এই চেনেলৰ জৰিয়তে পাই থাকিব বিচাৰে আৰু আপোনালোকে যদি এতিয়ালৈকে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে বন্ধুসকল চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব নাপাহৰিব। গতিকে আকৌ নেক্সট ভিডিঅ' নেক্সট টপিকৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাবে জয় অসম।